তুমি এইবোৰ কি জেগাত আনি বহালা? এই এইফালে মানুহ চানুহ থাকিব অ' মানে অলপ দিগদাৰ হয় না, কোনোবা দেখিলে অলপ বেয়া। মানুহ থাকিলে কি হ'ব? নাই দেখিব ন, মানুহে বেয়া বুলি ক'ব। দেখক, তুমি মোক ভাল পোৱা, মই তোমাক ভাল পাওঁ, তাতে কিবা মানুহে দেখালো কিবা আছে নেকি? নাই মানুহ দেখিলে কি বুলি ক'ব, অলপ ভাবা মানুহবিলাকে। হ'ব দিয়া, এতিয়া বহা। এতিয়া কোৱা, তোমাৰ পঢ়া শুনা কেনেকৈ চলিছে? তুমি যে অকল পঢ়া শুনাৰ কথা সুধি থাকা। পঢ়াটো পঢ়াটো চবতকৈ ডাঙৰ ইম্পৰ্টেণ্ট না? গম পাওঁ, কিন্তু এতিয়া আমি ডেটিঙত আহিছোঁ, আমি পঢ়া কথা পাতিবলৈ নাই অহা। তো হয় তেতিয়াও আমাৰ এডুকেশ্যনটো মানে মেইন হেৰি না। হ'ব দিয়া, কিবা এটা ৰোমেণ্টিক কথা পাতা। অ'কে অ'কে বাবা। হেল্ল' বস, ঠিক আছে, অঁ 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 ঠিক আছে, মই 15 মিনিটছমানত গৈ পাই যাম, অঁ ঠিক আছে বাৰু, অঁ অঁ ৰাখিছোঁ আছে, যোৱা। উপায় নাই, ফোন আহিছে। তোমাৰ সদায় এইবোৰ, মানে কি ক'ম জাহান, কৈছোঁ নহয় উপায় নাই, জবটো তোমাৰ কাৰণে কৰি আছোঁ। বুজিছোঁ, বুজি পাইছাই ন, জবটো কৰিবই লাগিব, আমাৰ ব্ৰাইট ফিউচাৰ লাগিব না আমাক, উপায় নাই আৰু। সেইবুলি আৰু এনেকৈ মোক মোকতো কেতিয়াবা টাইম দিয়া। দিম, তোমাক টাইম দিব বিচাৰোঁ। ফিউচাৰটো ভাল কৰিবলৈ আমাৰ এতিয়া প্ৰেজেণ্টটো বেয়া হ'লে নহ'ব ন? সেইটো হয়, কিন্তু তোমাক মই আনিম ন, যেতিয়া আমাৰ ঘৰলৈ আহি যাবা তেতিয়া মই তোমাক ফুল টাইম দিম। সেইবিলাক পাছতো হ'ব পাৰে, কিন্তু এতিয়া প্ৰেজেণ্টটো ভাল কৰিব লাগিব আমি। তুমি মোক টাইম নিদিয়া, মই তোমাক কেনেকৈ বুজি পাম? তুমি যদি মোৰ লগত ভালকৈ কথা নাপাতা, মই তোমাৰ লগত মানে তোমাক বুজি পাবলৈ মই তোমাক কথা পাতিব লাগিব ন? হয় বাৰু, হ'ব দিয়া, যোৱা তুমি। ঠিক আছে, বেয়া নাপাবা, বাই বাই, মই কল কৰিম তোমাক। যোৱা, ঠিক আছে, বাই বাই, যোৱা। আরে অন্ধ নিকিন, ভালকে খোজ কাড়া। হট, আরে মই কি কইলু বে? কাটি কি দিছে? হেল্ল, তুমি আছা ক'ত? মোৰ ফোনটো ৰিচিভ কৰিব পৰা নাই নে, আৰু বাৰে বাৰে কাটি কিয় দিছা? অফিচত আজি বহুত কাম আছে, মই একদম বহুত ব্যস্ত আছোঁ। তোমাৰ সদায় মোৰ কাৰণে অলপো টাইম নাই। নাই আজি নোৱাৰিম, অফিচত আজি বহুত কাম আছে। মই নাজানো, তুমি এতিয়াই সোনকালে আহিব লাগিব, নহ'লে কিন্তু আজি কথা বেয়া হ'ব। বেয়া নাপাব আৰু, চৰি। ওঠর হাহি সুলবুল সুলবুল হিয়া খনি
দাদা কিমান হল আজি? 250 আছে। 250 মই কালি দিলে হব নে? কালি দিলে কেনেকে হব? হঠাৎ আপুনি বাকীকে খাই মানে এতিয়া কালি দি দিম হব নে? হব দে, কাইলে দি দিব। দে আহিছো দেই। অ ভালে আছে? আছো আছো। আচ্ছা ঐ তই কি বয়ফ্ৰেণ্ড পঠাইছ? তোক টাইমেই নিদিয়ে হ'ল মোৰ বয়ফ্ৰেণ্ড চোৱা কিমান ভাল। এই সি মোৰ এটিএমহে হয়, মই নতুন এটা বয়ফ্ৰেণ্ড পঠাইছোঁ নহয়। বা দুটা দুটা বয়ফ্ৰেণ্ড, বাট তোৰ বয়ফ্ৰেণ্ডতকৈ বহুত ভাল। এই হ'ব হ'ব, তোৰ বয়ফ্ৰেণ্ডৰ কথা কলেজৰ চবেই গম পায়। হ'ব দিয়া, তোৰ বয়ফ্ৰেণ্ডতকৈ বহুত ভাল। তোমাক কথা এটা ক'বলৈ আছে। কি কথা? হেল্ল' হয় নেকি? ঠিক আছে ৰ'ব, মই এতিয়া যাম। অঁ সোনকালে যামগৈ। অঁ অঁ গৈ আছোঁ। ঠিক আছে, মই গৈ আছোঁ। অঁ ঠিক আছে, গৈ আছোঁ। অফিচৰ ফোন আহিছিলে, যাব লাগিব।
কি মানে যাব লাগিব মানে আমি এটা ভাবে লাগিছোঁ মানে কি কৰিম উপায় নাই মানে মই কি অকলে অলপ বহি থাকিম আৰু তুমি মোক কৈছিলা যে তুমি আজি মোৰ লগত ডেটত আহিবা সেইদিনাখন যে আমি লগ কৰিছিলোঁ তাতে আহা এতিয়াই আহা সোনকালে হ'ব কোনো আজি তুমি ভালে আছা ঠিকে আছে আচ্ছা ইমান জলদি কিয় মাতিলা পিছে নাই লগৰ এজনী অহা কথা আছিলে তাই নাহিলে সেইকাৰণে তোমাকে মাতিলো বাকী আৰু ভাল ন ভালে আছে তোমাৰ মোৰ ভালে আৰু যেন তেনে কি অৰ্ডাৰ কৰিলা পিছে অৰ্ডাৰ মই আজি তোমাৰ কাৰণে স্পেচিয়েলকৈ আগতীয়াকৈ অৰ্ডাৰ কৰি থৈছোঁ মোৰ ফেভৰেট হয় তুমি আজি খাইছোৱা কেনেকুৱা লাগে অ'কে বাকী আগতকৈ বহুত ধুনীয়া হ'লা থেংক ইউ ছ' মাছ হেল্ল' ক'ত আছা তুমি মোক এতিয়া সোনকালে লগ কৰিব পাৰিবা আমি প্ৰথম লগ য'ত লগ কৰিছিলোঁ তাত লগ কৰিম হা সোনকালে আহাচোন আৰ্জেণ্ট কথা আছে ঠিক আছে তোমাৰ সকলো কথা মই গম পালোঁ হ'ব দিয়া একো নাই তোমাৰ সুখটোৱে মই বিচাৰোঁ তুমি যাৰ লগতে সুখী হোৱা তুমি সুখত থাকা কিন্তু মই তোমাক বহুত ভাল পাইছোঁ ঠিক আছে তুমি থাকা মই যাম কয়লা তুমি
মই তোমাক চিনি নাপাওঁ কৈছো ন, ইমান দিনে তোমাৰ লগত ঘূৰিলো মানে মইতো তোমাক চিনিয়ে নাপাওঁ, আৰু তুমি ঘূৰিলো বুলি কৈ আছো যে যোৱা ইয়াৰ পৰা মই তোমাক চিনি নাপাওঁ নহয়, তোমাৰ লাইফৰ মাজত তুমি ইণ্টাৰফেয়াৰ কৰাটো কোন?